আজি মই আপোনালোকলৈ লৈ আনিলোঁ 11বিধ পিটিকাৰ ৰেচিপি আৰু এফালৰ পৰা মই দেখাই যাম কিহৰ লগত কি পিটিকা কৰি বনালোঁ। প্ৰথমতে গেছতে মই পুৰিলোঁ বেঙেনা। জুইত পুৰিলে ভাল লাগে, কিন্তু ইয়াততো উপায় নাই, গেছতেই পুৰিব লাগিব। এয়া দেখিছে মই বেঙেনাটো পুৰি ল'লোঁ ধুনীয়াকৈ, আৰু পুৰাৰ আগত মিঠাতেল অলপমান সানি ল'ব। তাৰপাছত মই পুৰিছোঁ মাছ, আৰু যিহেতু মাছ পুৰিবলৈও জুইৰ সুবিধা লাগে, তেতিয়া বেছি ভাল লাগে। মই কি কৰিছোঁ, 90% মাছকেইডোখৰ ফ্ৰাই কৰিলোঁ। এতিয়া জুইত সেকি দিম যাতে স্মকি ফ্লেভাৰটো আহে। এইটো হৈছে এটা অল্টাৰনেটিভ অপশ্যনছ। যাৰ ঘৰত জুই নাই, গেছত এনেকৈ পুৰিব পাৰে ডাঙৰ মাছ পুৰিবলৈ হ'লে, কিন্তু সৰু মাছ গেছতো সিজি যায়। এতিয়া মই পুৰিম বিলাহীকেইটা, আৰু বিলাহীকেইটাও এনেকৈ ভালকৈ ধুই লৈ পেলাই মই শুকুৱাই লৈ গেছত দিলোঁ। এয়া দেখিছে ধুনীয়াকৈ সিজিলে। এইখিনি মই পিছত চাফা কৰিম। তাৰপাছত মই এতিয়া দেখিছে পুৰিছোঁ কণ বিলাহী কেইটামান আছিলে বাৰীৰ, তাৰ পৰা দিলোঁ কেইটামান শুকান ৰঙা জলকীয়া, আৰু এয়া শিদল মাছ। শিদল মাছকেইটা মই ধুনীয়াকৈ আগতে ধুই নিমখ দি পেলাই থৈ দিওঁ। তাৰপাছত এতিয়া মই এনেকৈ ধুনীয়াকৈ পুৰি ল'লোঁ। তাৰোপৰি মই কিছুমান শাক কাটি লৈছোঁ, ধনিয়া, নৰসিংহ, তাৰপাছতে পালেং। এয়া দেখিছে পিঁয়াজ কাটি লৈছোঁ মিহিকৈ, জলকীয়া সৰু সৰুকৈ একদম মিহি মিহিকৈ আদা কাটি লৈছোঁ, আৰু এপিচ ভজা মাছো লৈছোঁ। এইফালে দেখিছে বিলাহীখিনি, এয়া আলু, কচু আৰু কেৰেলা আৰু জিকা বইল কৰিলোঁ। আৰু এইটো হৈছে ফাৰ্মেণ্টেড চয়াবিন, যিটো আখুনি বুলি কয়। আপোনালোকে শুনিছে চাগে, কিন্তু যোনে এইটো গোন্ধৰ বেয়া পায় তেওঁলোকে এবিধ পিটিকা নাখাব, কাৰণ বহুত ষ্ট্ৰং গোন্ধ ইয়াৰ আহে। এতিয়া আমি পিটিকা বনোৱা আৰম্ভ কৰিম। পোৰা বিলাহী মই এটা লৈছোঁ, আৰু যিহেতু আমি মানুহ কেৱল দুটা খোৱা মানুহ, সেইকাৰণে কি কৰিছোঁ, পিটিকাবিলাক একেবাৰে কম কম পৰিমাণে দেখাইছোঁ। জাষ্ট ৰেচিপিটোহে আপোনালোকৰ বাবে লৈ আনিছোঁ। তাৰপিছত মই শিদল মাছৰ গোন্ধটো বহুত ষ্ট্ৰং, সেইকাৰণে এজনী বা দুজনী দিলেই হৈ গ'ল পিটিকাত। আৰু এটা বিলাহীৰ কাৰণে শিদল মাছ দুজনী তিনিজনী বেছিয়ে হৈ যায়, এজনী মাছেই হৈ যায়। কিন্তু যিহেতু মই পুৰিলোঁ দেখুৱাই দিছোঁ, আন্দাজমতে নিমখ দিব, আৰু আন্দাজমতে মিঠাতেল দিব, কেঁচা মিঠাতেল। আৰু পিটিকাতটো কেঁচা মিঠাতেল মাষ্ট হয়, এইটো লাগিবই, তেতিয়াহে আচল সোৱাদটো আহে। আৰু মিহিকৈ কুটি লোৱা পিঁয়াজ, তাৰপৰা দিছোঁ অকণমান আদা। এয়া দেখিছে জলকীয়া, আৰু জ্বলা যোনে বেছিকৈ খাই বঢ়াই দিব। ভোট জলকীয়া থাকিলেতো বিৰাট ভাল, আৰু অকণমান ধনিয়া দিলোঁ। এয়া আমাৰ শিদল মাছ আৰু বিলাহীৰ পিটিকা ৰেডি হৈছে। পিটিকা সদায় হাতেৰে পিটিকিলেহে সোৱাদ আহে বুলি মানুহে কয়, কিন্তু ভিডিঅ'ত যিহেতু হাতেৰে পিটিকি দেখুৱাবলৈ অকণমান অসুবিধা হয়, সেইকাৰণে মই ফৰ্ক দি পেলাই আপোনালোকক দেখুৱাইছোঁ। ফাৰ্ষ্ট পিটিকাটো আমাৰ হৈ গ'ল। এতিয়া মই বনাবলৈ লৈছোঁ। ইয়াত দেখিছে আলু, একেবাৰে এইটো কি ক'ম, এতিয়া ইউনিভাৰ্চেল পিটিকা বুলি ক'লেও খুৱাব, আলু আৰু ডিমৰ পিটিকা। ইয়াত দেখিছে আলুখিনি পিটিকি ল'লোঁ, বইল কৰি লৈছিলোঁ আলু, আৰু এটা ডিম দিলোঁ। মই আকৌ কৈছোঁ যে আমাৰ যিহেতু খোৱা মানুহ নাই, সেইকাৰণে মই একদম কম কম পৰিমাণে বনাইছোঁ। আলু আৰু ডিমৰ পিটিকা সকলোৱে ভাল পায়, আৰু যেনেকৈ আপোনালোকে বনায় তেনেকৈয়ে মই বনাইছোঁ। আলু, ডিম, নিমখ, এয়া দিছোঁ ধনিয়া, তাৰপাছত পিঁয়াজ অকণমান সৰহকৈ দি দিলোঁ, আৰু এয়া জলকীয়া দিলোঁ। আৰু একচুৱেলি পিটিকাত ভোট জলকীয়া হ'লে বেছি গোন্ধটো ভাল লাগে, আৰু অলপমান মান ধনিয়া, মোৰ লগত মান ধনিয়া অলপমান আছিলে, সেয়াও দি দিছোঁ। মান ধনিয়া গোন্ধটো মই খুব ভাল পাওঁ। আৰু তেল আৰু নিমখ এয়া শেষত দিলোঁ। এয়া আমাৰ আলু গুটি আৰু কণীৰ পিটিকা ৰেডি। এইখিনি মই ধুনীয়াকৈ সানি ল'ম। ফৰ্ক দি পেলাই অকণমান পিটিকাটো আচল ৰূপটো আনিবলৈ দিগদাৰ হৈছে, হ'লেও মই ৰেচিপিটোহে যিহেতু কৰিছোঁ। এয়া দেখিছে মাছ, যিকেইডোখৰ মই মাছ পুৰি লৈছিলোঁ প্ৰথমতে দেখুৱাইছিলোঁ, মাছকেইডোখৰ কাঁইটটো গুচাই ল'লোঁ। এতিয়া এইটো হৈছে মোৰ একদম ভাল লগা মাছ আৰু বাঁহগাজ বা খৰিচাৰ লগত পোৰা মাছৰ গোন্ধ বিৰাট ধুনীয়া লাগে। একেবাৰে চিম্পল ৰেচিপি হয়। মাছটো পুৰি ল'ব, আৰু আপোনালোকে যিটো ষ্ট'ৰ কৰি ৰাখে ঘৰত খৰিচা, বাঁহগাজ যিয়ে ৰাখে, সোৱাদ অনুযায়ী দি দিব। তাৰপিছত তেল, নিমখ, আদা, নহৰু, পিঁয়াজ, জলকীয়া দি পিটিকা কৰিলে হৈ গ'ল। আৰু এই পিটিকাটো খাই বিৰাট ভাল লাগে, আৰু স্পেচিয়েলি পঁইতা ভাতৰ লগত পোৰা মাছ আৰু বাঁহগাজ দিয়া পিটিকাটো বহুত বেছি ভাল লাগে। এয়া পিটিকা আমাৰ ৰেডি হৈ গৈছে। নেক্সট আমি চিম্পল বেঙেনা পোৰা পিটিকা। দেখিছে বেঙেনাটো মই গেছত ধুনীয়াকৈ সিজাই লৈছিলোঁ, আৰু এতিয়া বেঙেনা পোৰা পিটিকা বনাম। আৰু মই বেঙেনা পোৰা পিটিকাৰ লগত বহুত কিবা কিবি দিলে বেয়া পাওঁ, কিছুমানে আপোনালোকে যদি ইচ্ছা কৰে আলু দিব পাৰে, বইল আলু বা পোৰা আলু। এতিয়াতো মই গেছত আলুটো পুৰি সিজাব নোৱাৰোঁ, সেইটো কাৰণে দেখাব অসুবিধা হৈছে, সেইকাৰণে চিম্পলকৈ বেঙেনাৰ পিটিকাটো দেখাই দিছোঁ। বেঙেনা, মিঠাতেল, নিমখ, ধনিয়া, আদা, নহৰু, পিঁয়াজ, ইমানখিনিয়ে।
আৰু ইয়াত যদি ইচ্ছা কৰে আপোনালোকে পুৰা বিলাহী বা পুৰা আলু দিব পাৰে কিন্তু মই চিম্পলকৈ বনাইছোঁ চিম্পলকৈ খায়ে ভাল লাগে বেঙেনা পুৰা পিটিকা আৰু আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব দেখিছে মই আপোনালোকে যদি আগত ভিডিঅ'ছবিলাক চাইছে মই একেবাৰে সহজ ভিডিঅ'ছবিলাকে লৈ আহোঁ ঘৰতে উপলব্ধ বস্তুৱে বনাব পৰা এয়া দেখিছে বেঙেনা পিটিকা ৰেডি আৰু নেক্সট বনাওঁ বইল তিতা কেৰেলাৰ পিটিকা এইটো মোৰ বিৰাট বেছি ভাল লগা আলু এটা দি দিছোঁ যিহেতু মানে কি হয় তিতা কেৰেলাটো কম্বাইন কৰিব প্ৰব্লেম হয় সেইকাৰণে আলু এটা দি দিলে মানে পিটিকাটো বেছি ভাল লাগে কম্বাইন হৈ যায় এয়া দিছোঁ বইল আলু টুকুৰা এটা আৰু মই কেৰেলাখিনি কি কৰিলোঁ গুটিখিনি আগতে গুচাই দিলোঁ গুচাই পেলাই বইল কৰি দিলোঁ তেতিয়া ভাল হয় তাৰপাছত জলকীয়া দি পেলাই কেৰেলাৰ পিটিকাটো বনালোঁ নেক্সট বনাম এতিয়া আমি দেখিছে আলু এটা পিটিকি ল'লোঁ আৰু আলু আৰু খুতৰা বাৰীত যিখিনি সৰু অলপমান আমাৰ যি শাক আহে খুতৰা হওক বা মানিমুনি হওক এনেকুৱা ধৰণৰ বস্তুবিলাক দি পেলাই খাই পিটিকাটো বহুত ভাল লাগে আগতে আমি হোষ্টেলত এইটো পিটিকা খুব খাইছিলোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰিলোঁ হোষ্টেলৰ আশে পাশে য'ত আমি শাক বিচাৰি পাওঁ সেইবোৰ আনি আলুৰ লগত পিটিকা কৰি খাওঁ বিৰাট ভাল লাগে এয়া খুতৰাৰ লগতে বুট কেইটামান দি তেল নিমখ পিঁয়াজ জলকীয়া দি খুতৰা আলুগুটি পিটিকা বনালোঁ নেক্সট পিটিকাটো বনাইছোঁ এয়া বিলাহী দিছোঁ দেখিছে বিলাহীৰ পিছত মই দিছোঁ কচু এটুকুৰা আৰু বিলাহী পুৰা বিলাহীৰ লগত বইল যিটো কচু আহে সেই কচু খাই পিটিকি খাই বিৰাটেই ভাল লাগে আৰু মই ইয়াত নেক্সট দিছোঁ মই যিটো আখুনিৰ পেকেট দেখাইছিলোঁ যিটো ফাৰ্মেণ্টেড চয়াবিন হয় ইয়াৰ গোন্ধটো বহুত বেছি ষ্ট্ৰং হয় আৰু এই বস্তুটো যদি কিছুমানে বেয়া পায় এভইড কৰিব কাৰণ গোন্ধটো বহুত ষ্ট্ৰং হয় আপোনালোকে খাই ভাল নাপাবও পাৰে আৰু যিসকলে কিন্তু ভাল পায় বহুত ভাল পায় আখুনি গুটি কেইটামান দিছোঁ আৰু আখুনিটো আপোনালোকে কি কৰিব পাৰে তিয়াই থৈ দিব পাৰে এঘণ্টামান বা 15-10 মিনিটমান তিয়াই থৈ পেলাই আপোনালোকে দিব পাৰে চক কৰি ৰাখিব পাৰে কিন্তু মই এনেকৈ গোটাকেই দি দিওঁ তেতিয়াও সোৱাদটো আহে এয়া আখুনি বিলাহী আৰু কচুৰ পিটিকা ৰেডি হৈ গ'ল বা ফাৰ্মেণ্টেড চয়াবিনেদি যি বনায় স্পেচিয়েলি এই বস্তুটো আপোনাৰ নাগা থালিত পোৱা যায় আৰু এইটো দেখাইছোঁ পেকেটটো দেখাই দিলোঁ নেক্সট এতিয়া পিটিকাটো হৈছে জিকা বা ভোল এতিয়া মই ভোল যিহেতু পোৱা নাযায় জিকা আছিলে জিকা এটা বইল কৰিলোঁ আলু এটুকুৰা দিলোঁ বুট কেইটামান দিলোঁ এই পিটিকাটো খাই বহুত ভাল লাগে আপোনালোকে জিকাটো এনেই অকণমান বইল কৰি ল'ব বা ভোল থাকিলে ভোল বইল কৰি ল'ব জিকা ভোল দুইটাও দিব পাৰিব আৰু আদা ধনিয়া পিঁয়াজ কেইটামান দি আলুৰ লগত পিটিকি খাবচোন বহুত বেছি ভাল লাগে এইখিনি ধুনীয়াকৈ সানি ল'ব আৰু ভাতৰ লগত দালিৰ সৈতে খাই এই পিটিকাটো বহুত ভাল লাগে এয়া এইটো পিটিকা ৰেডি হৈ গ'ল দেখিছে বুট কেইটামানো মই ছটিয়াই দিলোঁ ভাল লাগে খাবলৈ এনেকৈ তাৰপাছত বনাম এতিয়া কচু বইল কচু মই কচুখিনি আগতে বইল কৰি লৈছিলোঁ অকণমানকৈ ব্যৱহাৰ কৰি আপোনালোকৰ পিটিকাকেইটা ৰেচিপিকেইটা দেখুৱাই আছোঁ তাৰপিছত দিছোঁ বিলাহী এয়া দেখিছে এতিয়া এইটো বনাম কচু আৰু বিলাহীৰ পিটিকা বইল কচুৰ লগত পুৰা বিলাহীৰ পিটিকা খাই বহুত বেছি ভাল লাগে আৰু ইয়াতে দিছোঁ ধনিয়া সৰহকৈ অকণমান পিঁয়াজ দিলোঁ কুটি থোৱা তাৰপাছত দিম মই জলকীয়া এইটো খাই বহুত বেছি ভাল লাগে ধুনীয়াকৈ আপোনালোকে কম্বাইন কৰি ধুনীয়াকৈ পিটিকি ল'ব এই পিটিকাটো চিম্পল হয় কিন্তু ভাল লাগে খাই কচুৰ লগত আৰু যিসকলে নতুনকৈ মোৰ ভিডিঅ' চাই আছে তেওঁলোকক এটা ৰিকুৱেষ্ট যাতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ে আৰু ছাবস্ক্ৰাইব কৰাৰ পিছত এনেকুৱা চিম্পল ভিডিঅ'বিলাক লৈ আহিম মই এনেকুৱা ধৰণৰ ৰেচিপি কেতিয়াও নবনাওঁ যিটো ৰেচিপি আপোনালোকে ঘৰত ট্ৰাই কৰিবৰ কাৰণে প্ৰব্লেম হয় কাৰণ কিছুমান বস্তু এনেকুৱা থাকে যে সহজতে উপলব্ধ নহয় কিন্তু মই সদায় এইটো চেষ্টা কৰোঁ যাতে সহজতে আমাৰ ঘৰত যিবিলাক সৰু সুৰা বস্তু থাকে কিটচেনত সেইবিলাক লৈ পেলাই যাতে মই ভিডিঅ'টো বনাওঁ সেইটোৱে চেষ্টা কৰোঁ ছাবস্ক্ৰাইব কৰি ৰাখিব এতিয়া বনাইছোঁ পালেঙৰ পিটিকা এইটো মোৰ একদম সৰুকালৰ ফেভৰেট হয় পালেং ইয়াত দেখিছে মই শুকান ৰঙা জলকীয়া যে পুৰি লৈছিলোঁ প্ৰথমতে সেয়া আৰু কণ বিলাহীকেইটা জাষ্ট ধুই পেলাই অকণমান সেকি ল'লোঁ আৰু শুকান ৰঙা জলকীয়া পুৰিলোঁ কণ বিলাহীৰ লগত পালেঙৰ পিটিকাটো বহুত ভাল লাগে মই এইটো সৰুৰ পৰা খাওঁ আৰু ইয়াতে আপোনালোকে যদি মূলা থাকে অকণমান মূলা ৰুকি দিব পাৰে যিহেতু এতিয়া মূলা মোৰ লগত নাই মই দিয়া নাই বহুত ভাল লাগে খাবলৈ এই আন্দাজমতে একেই নিমখ মিঠাতেল পিঁয়াজ কুটি লোৱা আদা জলকীয়া দিছোঁ আৰু আপোনালোকে জ্বলাৰ পৰিমাণটো বঢ়াব পাৰে বা কমাব পাৰে ইয়াত দেখিছে আমাৰ এইটো পিটিকা ৰেডি হৈ গ'ল ধুনীয়াকৈ
আৰু এয়া চাওক আমাৰ আটাইকেইবিধ পিটিকা মই ৰেডি কৰিলোঁ। এনেকৈ ধুনীয়াকৈ মই এখন ডলাত গাৰ্নিছ কৰি সজালোঁ। ভিডিঅ'টো ইমানতে শেষ হ'ল। থেংক ইউ।